हमारा तो भाई है आज एक्सीडेंट करके एक लोग को मार दिया, ठीक है, मार के देखो हाथ ठेंक दिखाओ, एक बार ठेंक दिखाओ। 10 मिनट के अंदर पुलिस थाने से निकल के आया, हमने निकाला, ये पावर है गैंग डेविड की का, ठीक है, ये हम अभी पार्टी कर रहे हैं। বিলাকী পাড়াত গেং অফ ডেভিলর ভয়ঙ্কর সন্ত্রাস, রাজপথত গেং অফ ডেভিলর আগমনক লৈ উদ্বিগ্ন বিলাকী পাড়ার সচেতন মহল। বিলাকী পাড়াত সংঘটিত হয়েছে চাঞ্চল্যকর ঘটনা, উদণ্ড যুবকর বাইকর খুন্দাত বৃদ্ধ মহিলার করুণ মৃত্যুর পিছত সামাজিক মাধ্যমত যুবকর ভিডিও বার্তা, এজনক মারি পেলায় 10 মিনিটৰ ভিতৰত থানাৰ পৰা ওলাই অহা হল গেং অফ ডেভিলৰ এই পাৱাৰ। আমি এতিয়া পাৰ্টি কৰি আছো, চিগাৰেট জ্বলাই সামাজিক মাধ্যমত ভিডিঅ' ভাইৰেল কৰিলে উদণ্ড যুৱকৰ দলে। উল্লেখ্য যে শনিবাৰে সন্ধিয়া বিলাসীপাৰাৰ সূৰ্যখাটাত সংঘটিত হৈছিল ভয়ংকৰ পথ দুৰ্ঘটনা। AS17M1101 নম্বৰৰ উদণ্ড যুৱকৰ তীব্ৰবেগী বাইকৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল সূৰ্যখাটা প্ৰথম খণ্ড গাঁৱৰ চাকিনা বেউৱা নামৰ এগৰাকী বৃদ্ধ মহিলা। পৰৱৰ্তী সময়ত বৃদ্ধ মহিলাগৰাকীক ততাতৈয়াকৈ বিলাসীপাৰাৰ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও চিকিৎসালয়ত মৃত্যু হয় বৃদ্ধ মহিলাগৰাকীৰ। বৃদ্ধ মহিলাগৰাকীৰ করুণ মৃত্যুত সমগ্ৰ সূৰ্যখাটা গাঁৱত শোকাকুল পৰিৱেশে বিৰাজ কৰি থকা অৱস্থাতে উদণ্ড যুৱকৰ দলে নিজকে গেং অফ ডেভিল বুলি সম্বোধন কৰি সামাজিক মাধ্যমত ভাইৰেল কৰিলে ভিডিঅ' বাৰ্তা। বৃদ্ধ মহিলাক মাৰি পেলাই হাঁহি ধেমালি আৰু চিগাৰেট জ্বলাই সামাজিক মাধ্যমত ভিডিঅ' ভাইৰেল কৰা ঘটনাক লৈ হতভম্ব হৈ পৰিছে বিলাসীপাৰাৰ সচেতন মহল। মুঠৰ ওপৰত উদ্ভণ্ডালীৰ সকলো সীমা অতিক্ৰম কৰি বিলাসীপাৰা নতুন অভিলেখ গঢ়িছে গেং অফ ডেভিলে। ব্যুৰো ৰিপৰ্ট, নিউজ কালব হোম নৰ্থ ইষ্ট। নিউজ 12 অসম নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।